নমস্কাৰ, স্বাগতম জনাইছোঁ মই এটি নতুন ভিডিঅ'লৈ। আৰু আজি আমি গৈ থকাৰ অৱস্থাৰ পৰাই ভিডিঅ'টি আৰম্ভ কৰিছোঁ। এয়া ভাইটি, আপা, মা, মই, আমি চাৰিটা আজি গৈ আছোঁ এনাই ঘৰলৈ, কাৰণ আজি মোৰ দাদাৰ ল'ৰা সেনাইৰ জন্মদিন। আৰু আমি এতিয়া বাগানৰ মাজে মাজে গৈ আছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টি চাই ভাল পাব। আৰু আমি এতিয়া পালোহি সেনাই ঘৰ। আৰু এতিয়া সেনাই কেক কাটিবলৈ লৈছে। আৰু এয়া তাৰ কেকটো। আৰু নবৌৱে এয়া ধূপ চাকি জ্বলাইছে। Happy birthday to you. Happy birthday to you. Happy birthday. Happy birthday to you. এয়া আপাহঁত বহি আছে আৰু মই এইফালে কেক কাটি আছোঁ সকলোকে দিবলৈ। এয়া আপা, মামী, দাদা সকলো বহি আছে। আৰু এয়া আজি বাৰ্থডে খানা। আৰু নবৌৱে এয়া ভাত উলিয়াইছে, ইহঁতে খাবলৈ আৰম্ভ কৰিলেই। এয়া হৈছে আমাৰ বাৰ্থডে বয় মাক। বাৰ্থডে বয় আৰু ময়ো এতিয়া খাই মেলি মামাৰ ল'ৰা প্ৰজ্ঞানৰ লগত ঘৰলৈ আহি আছোঁ। আৰু এই ভিডিঅ'টি 2023 চনৰ জুলাই মাহৰ 29 তাৰিখৰ হয়। আৰু এই বছৰ তাৰ বাৰ্থডে ভিডিঅ'টি মই ইয়াতে সংযোগ কৰি দিছোঁ। এয়া সি কেক কাটিব লৈছে। আৰু এইবাৰৰ বাৰ্থডেত আছিল লুচি পুৰি আৰু মই সকলোকে বিটাই আছোঁ। আৰু এয়া এনাই মা মামীহঁতে কথা পাতি আছে। আৰু এইফালে আপা বহি আছে। ভিডিঅ'টি দিয়া মোৰ অলপ পলম হ'ল। আৰু ভিডিঅ'টি চাই যদি আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ, বাই বাই।